মই এতিয়া উপস্থিত আছোঁ বাক্সা জিলা সদৰ মুছলপুৰ আৰক্ষী থানাৰ সন্মুখত আৰু এই মুছলপুৰ আৰক্ষী থানাতে ইতিমধ্যে মাইনা ব্ৰহ্মক আটক কৰি ইয়াতে ৰখা হৈছে আৰু যিসকল আৰক্ষী বিষয়া বাক্স বাক্সা জিলাৰ উচ্চ পদস্থ আৰক্ষী বিষয়াসকলে ইতিমধ্যে মাইনা ব্ৰহ্মক আৰক্ষী থানাৰ ভিতৰত তেওঁক জেৰা কৰি থকা আমি জানিব পাৰিছোঁ যিহেতু মাইনাও ব্ৰহ্মই প্ৰায় এশ কোটিৰো অধিক টকা ট্ৰেডিং অবৈধ ট্ৰেডিং ব্যৱসায়ৰ জৰিয়তে লুণ্ঠন কৰি কৰিছিল আৰু যিহেতু তেওঁ কাইলৈ দেলহিৰ পৰা তেওঁ বিমান বিমানেৰে গুৱাহাটীত উপস্থিত হোৱাৰ পিছতে বাক্সা আৰক্ষী আৰু বৰজাৰ আৰক্ষীয়ে তেওঁক বিমান বন্দৰতে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল মোৰ লগত এগৰাকী বিনিয়োগকাৰী আছে মই তেওঁৰ পৰা কিছু কথা জানিব পাৰিম দাদা যিহেতু আপুনি বিনিয়োগ কৰিছিল বৰ্তমান মাইন ব্ৰহ্মক মুছলপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কি ক'ব এই সম্পৰ্ক এখেত বহুত সময়ে পলাতক অৱস্থাত আছিল এতিয়া আমাৰ প্ৰশাসনৰ দ্বাৰাই এখেত ধৰি লৈ আমাৰ লোকেল মুছুলপুৰ থানাৰ আণ্ডাৰত এতিয়া আছে বুলি শুনা পাই পেলাই আমিও আহিছোঁ লগ ধৰিবলৈ কিয়নো আমাৰো বহুত পইচা এখেতক দিয়া আছিল এতিয়া আমি তাৰ পৰা কি ব্যৱস্থাৰ কথা পাই এইটো আমি জানিবলৈ আমিও উপস্থিত হৈছোঁ মই জানে মুঠিতো বহুত মানুহৰ মানে পইচা ইনভেষ্ট কৰা হৈছিল এতিয়া আপোনালোকে অলপ পিছত দেখা পাব ইয়াতে কিমান হুলস্থুলচ হ'ব মানুহ এইখিনি কৈছিল আমাৰ পৰা স্পেচিয়েলি আমাৰ পৰা লোৱাৰ সময়ত বিজনেছত এইটো ব্যৱহাৰ কৰিম আপোনালোকে অলপ বিনিময় কিবা এটা পাব আৰু এনেকুৱা কৰি পেলাই আমাৰ পৰা ক'ৰ্ট চৰ্ট এগ্ৰিমেণ্ট কৰি পেলাই আমাৰ পৰা পইচাটো লোৱা হৈছিল তেখেত বেলেগতোতো বহুত আছে কিন্তু আমাৰ মোৰ পৰা হেৰি কৰাটো চল্লিছ লাখ আৰু এইটো এগ্ৰিমেণ্ট কৰি লোৱা হৈছিল কিন্তু এখেতে কোনো ৰেচপঞ্চ নিদিয়াকৈ মানে পলাইহে আছিল এতিয়া প্ৰশাসনৰ দ্বাৰাইদি কি আমি হেৰি পায় এইটো আমি ৰখি আছোঁ এখেতৰ কমিটো এটা চিষ্টেমতে কথাবিলাক ওলোৱা নাছিল আগতে আমি যিটো সুধিছিলোঁ কেতিয়াবা বেংকত থৈ বেংকৰ পৰাহে কিবা এটা বেনিফিট পায় ক'ৰবাত আৰু কাৰোবাৰ টুৱেণ্টি পাৰ্চেণ্ট ফিফটিন পাৰ্চেণ্টত এনেকৈ পইচা দিয়া যায় এনেকৈ মানে এটা চিষ্টেমে নাই আৰু আৰু কোনোবা জড়িত আছে নেকি ইয়াৰ লগত জড়িত থকাটো আমি শুনা পাইছিল এই টিহু ছাইদৰ এজন মানুহ তাৰ পৰাও ই কিছুমান পইচা আদায় কৰি কৰি লৈছোঁ বুলি আমি শুনা পাইছোঁ এতিয়া কিমান কি হয় এতিয়া অলপ পিছত গম পোৱা যাব হয় ইতিমধ্যে মাইনাও ব্ৰহ্মক যিহেতু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু যি তেওঁ তেওঁৰ পৰা তথ্য সংগ্ৰহৰ বাবে মুছলপুৰ আৰক্ষী থানাত বাক্সা জিলা উচ্চ পদস্থ আৰক্ষী বিষয়াসকলে জেৰা অব্যাহত ৰাখিছে আৰু কিছু সময় পিছত হয়তো তেওঁক জিলা দণ্ডাধীশৰ কাৰ্যালয়লৈ নিব আৰু কিছু সময় পিছত আৰক্ষীয়েও তেওঁলোকৰ হয়তো ভাষ্য প্ৰদান কৰিব সংবাদ মাধ্যমৰ সন্মুখত আপুনি বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ